নমস্কাৰ, এই মুহূৰ্তত আহি পৰিছে অসমবাসীৰ ৰাজ্যখনে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লাখ লাখ ধনী দুখীয়া পৰিয়ালৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। যিসকল যুৱক যুৱতীয়ে গ্ৰেড ফ'ৰ এক্সাম দিবলৈ যাব তেওঁলোকৰ বাবে ভাল খবৰ। অৰ্থাৎ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গ্ৰেড ফ'ৰক লৈ কৰিলে বৃহৎ ঘোষণা। অৰ্থাৎ আপোনালোকে যেতিয়া গ্ৰেড ফ'ৰ এক্সাম দিবলৈ যাব কি কি ডকুমেণ্টছ লগত নিব লাগিব সবিশেষ জানিব ইউটিউব ভিডিঅ'ৰ মাধ্যমত। আৰু আকৌ পুনৰ বৃদ্ধি হ'ল পেট্ৰল ডিজেলৰ দাম, গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু ভালদৰে বুজি লওক। আৰু ৰেচন কাৰ্ডক লৈ বৃহৎ ঘোষণা আৰু নতুনকৈ আঁচনি আৰম্ভ কৰিলে চৰকাৰে, সবিশেষ জানিব ইউটিউব ভিডিঅ'ৰ মাধ্যমত। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু ভালদৰে বুজি লওক। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু আজিৰ প্ৰথমটো খবৰ হৈছে ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ, অৰ্থাৎ গ্ৰেড ফ'ৰক লৈ। বন্ধু বান্ধৱীসকল, অহা 27 অক্টোবৰ তাৰিখে গ্ৰেড ফ'ৰৰ এক্সাম অনুষ্ঠিত কৰিব চৰকাৰে। কিন্তু যিসকল ADRE এক্সাম দিবলৈ যাব তেওঁলোকলৈ ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। যিসকল ADRE প্ৰাৰ্থী আছে তেওঁলোকে লগত কেইবাটাও নথিপত্ৰ নিব লাগিব, আৰু এই বিশেষ নথিপত্ৰকেইটা যদি নলয় তেনেহ'লে হয়তো আপোনালোকক প্ৰৱেশ কৰিবলৈ নিদিব। গতিকে কি কি নথিপত্ৰ ল'ব লাগিব লগত, আৰু যদি আপোনালোকে কিবা অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে আপোনালোকৰ বাবে মুকলি কৰিছে হেল্পলাইন নম্বৰ। গতিকে পোনপ্ৰথমতে আপডেটটো এবাৰ চাই লওক। ADRE চতুৰ্থ বৰ্গ পৰীক্ষাৰ বাবে ডাঙৰ খবৰ, 27 অক্টোবৰত অনুষ্ঠিত হ'ব লিখিত পৰীক্ষা। আৰু ADRE চতুৰ্থ বৰ্গৰ পৰীক্ষাক লৈ ডাঙৰ ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই, আৰু ইতিমধ্যে ঘোষণা কৰিলে লিখিত পৰীক্ষাৰ দিন চৰকাৰে। গতিকে যিসকল প্ৰাৰ্থী আছে ভাল খবৰ, 27 অক্টোবৰত অনুষ্ঠিত কৰিব লিখিত পৰীক্ষা, অৰ্থাৎ ADREক লৈ ডাঙৰ খবৰ। পৰীক্ষাৰ্থীসকলে ডাউনলোড কৰিব লাগিব এডমিট কাৰ্ড, এডমিট কাৰ্ড অবিহনে প্ৰৱেশ নিষিদ্ধ। আৰু ৱেবছাইটত গৈ ডাউনলোড কৰিব পাৰিব আপোনালোকৰ নিজৰ এডমিট কাৰ্ডসমূহ। কিন্তু ৱেবছাইটৰ নামসমূহ কি? ৱেবছাইটৰ নাম হৈছে www.seva.online.org আৰু www.assam.government.in-ৰ পৰা ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিট কাৰ্ডসমূহ। 15 অক্টোবৰৰ পুৱা 11:30 বজাৰ পৰা উপলব্ধ হ'ব এডমিট কাৰ্ড। আৰু লিখিত পৰীক্ষা দিবলৈ যোৱাৰ সময়ত পৰীক্ষাৰ্থীয়ে নিব লাগিব কেইবাটাও গুৰুত্বপূৰ্ণ নথিপত্ৰ, অৰ্থাৎ এক্সাম দিবলৈ যোৱাৰ আগতে আপোনালোকে কেইবাটাও নথিপত্ৰ লগত নিব লাগিব। আধাৰ কাৰ্ড, পান কাৰ্ড, ড্ৰাইভিং লাইচেন্স অথবা ভোটাৰ কাৰ্ড দেখুৱাব লাগিব আপোনালোকে যেতিয়া এক্সাম দিবলৈ যাব। আৰু বিশেষ অসুবিধা হ'লে মুকলি কৰা হৈছে ইতিমধ্যে হেল্পলাইন নম্বৰ, আৰু হেল্পলাইন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব। আৰু 9582-39-0056 এই বিশেষ নম্বৰত যোগাযোগ কৰিব পাৰিব যদি অসুবিধাৰ সন্মুখীন হয়। ৰাজ্য নিযুক্তি আয়োগৰ পৰা দিয়া হৈছে এই জাননী, অৰ্থাৎ যিসকল প্ৰাৰ্থীয়ে গ্ৰেড ফ'ৰ এক্সাম দিবলৈ যাব অহা 27 অক্টোবৰ তাৰিখে তেওঁলোকৰ বাবে এটা ভাল খবৰ। যদি আপোনালোকৰ কিবা সন্মুখীন অসুবিধাৰ সন্মুখীন হয় তেনেহ'লে আপোনালোকে যদি এক্সাম দিবলৈ যাব এডমিট কাৰ্ডৰ লগত যিকোনো এটা আই ডি প্ৰুফ লগত নিব লাগিব বুলি ইতিমধ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। গতিকে আমাৰ ইউটিউব চেনেলৰ পৰা সকলো প্ৰাৰ্থীলৈ আন্তৰিক শুভেচ্ছা থাকিলে আপোনালোকে সকলোৱে ভালদৰে গ্ৰেড ফ'ৰ এক্সাম দিব আৰু ভালকৈ উত্তীৰ্ণ হ'ব বুলি আমি আশা ৰাখিছোঁ। আৰু আপোনালোকে কমেণ্ট কৰি জনাব, যদি গ্ৰেড ফ'ৰক লৈ কিবা সুধিবলগীয়া জানিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ, অৰ্থাৎ পেট্ৰলৰ দাম বৃদ্ধি হোৱাক লৈ। পেট্ৰলৰ দাম বৃদ্ধি হোৱাক লৈ আপ তীব্ৰ প্ৰতিবাদ কৰিলে। আৰু অত্যাৱশ্যকীয় যিখিনি সামগ্ৰী আছে সেইখিনি সামগ্ৰীৰ দাম বৃদ্ধি হোৱাক লৈ আপে কেইবাটাও বৃহৎ মন্তব্য কৰিলে। আৰু দুৰ্গাপূজাৰ মাজতে এইখিনি দাম বস্তুৰ বৃদ্ধি হ'ল বুলি ইতিমধ্যে আপ কেইবাটাও বৃহৎ মন্তব্য কৰিছে। গতিকে বন্ধু বান্ধৱীসকল, আপোনালোকে পোনপ্ৰথমতে আপডেটটো এবাৰ চাই লওক। দুৰ্গাপূজাৰ আনন্দ উৎসৱৰ মাজতে ভেট বৃদ্ধি কৰি পুনৰ প্ৰতি লিটাৰত 1.01 টকাকৈ পেট্ৰলৰ দাম বৃদ্ধি কৰিলে। আমি আম আদমী পাৰ্টীয়ে চৰকাৰৰ এই সিদ্ধান্তৰ প্ৰত্যাহাৰৰ বাবে দাবী জনাইছোঁ। সোমবাৰে পেট্ৰলৰ মূল্য বৃদ্ধিৰ সিদ্ধান্ত প্ৰত্যাহাৰৰ বাবে দাবী জনাই এক প্ৰেছ বিজ্ঞাপন যোগে এই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে আপৰ ৰাজ্যিক সভাপতি মনোজ ধানোৱাৰে। চৰকাৰৰ জনবিৰোধী সিদ্ধান্তৰ বিৰুদ্ধে সৰব সভাপতি ধানোৱাৰে কয়, ইন্ধনজাত সামগ্ৰীৰ দাম বৃদ্ধিৰ লগে লগে সকলো ধৰণৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধি পাব, উৎপাদন আৰু পৰিবহণ ব্যয় বৃদ্ধি পাব, ফলত সাধাৰণ মানুহে দৈনন্দিন জীৱনত নানা ধৰণৰ সমস্যাৰ সন্মুখীন হ'ব। ৰাজ্য চৰকাৰে সকলো দিশ চালি জাৰি চাই পেট্ৰলৰ মূল্য বৃদ্ধি প্ৰত্যাহাৰ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰা উচিত। ৰাজ্যৰ ওপৰত অত্যাধিক কৰৰ বোজা জাপি দিয়াৰ সিদ্ধান্ত আপে সমৰ্থন নকৰে বুলিও ঘোষণা কৰিছে মনোজ ধানোৱাৰে। তদুপৰি হাজাৰ হাজাৰ কোটি টকাৰ ঋণৰ বোজা বহন কৰিব নোৱাৰা ৰাজ্য চৰকাৰে জনসাধাৰণৰ ওপৰত কৰ সন্তাচ চলোৱা বুলিও অভিযোগ কৰে মনোজ ধানোৱাৰে। বিগত দিনত ৰাজ্যত দৈনন্দিন প্ৰয়োজনীয় সকলো সামগ্ৰীৰ মূল্য বৃদ্ধি পাইছে বুলিও ঘোষণা কৰিছে। আৰু মূল্য বৃদ্ধিৰ ৰোধ কৰাৰ ক্ষেত্ৰত ৰাজ্যৰ যোগান বিভাগৰ ব্যৰ্থতাৰ বিৰুদ্ধেও সৰব হয় আপ অসমৰ সভাপতি মনোজ ধানোৱাৰে। গতিকে অসমবাসী ৰাইজৰ বাবে এটা ডাঙৰ খবৰ, পুনৰ দুৰ্গা পূজাৰ মাজতে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বাঢ়িব বুলিও ঘোষণা কৰিছে। আৰু পেট্ৰলৰ দাম 1.01 টকালৈকে বৃদ্ধি হ'ল বুলিও ইতিমধ্যে মনোজ ধানোৱাৰে প্ৰতিক্ৰিয়া আৰম্ভ কৰিছে। গতিকে ৰাজ্যবাসীৰ বাবে এটা ডাঙৰ খবৰ,
পুনৰ এক টকা এক পইচালৈকে পেট্ৰলৰ দাম বৃদ্ধি হ'ল আৰু তাক লৈ হৰব আপ। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে আন এটা ডাঙৰ খবৰ, অৰ্থাৎ প্ৰধানমন্ত্ৰী নতুন এখন আঁচনি আনিছে, অৰ্থাৎ এই আঁচনিখনৰ নাম হৈছে প্ৰধানমন্ত্ৰী বিশেষ শিক্ষণ আঁচনি। একেদিনাই 1,50,000 নাম পঞ্জীয়ন। পোন প্ৰথমতে আপডেট এবাৰ চাই লওক। 2024 আৰু 25 বিত্তীয় বৰ্ষৰ ভিতৰত 1.25 লাখ ছাত্ৰ ছাত্ৰীক বিশেষ প্ৰশিক্ষণৰ সুযোগ দিয়াৰ উদ্দেশ্যে কেন্দ্ৰীয় চৰকাৰে প্ৰধানমন্ত্ৰী বিশেষ প্ৰশিক্ষণ আঁচনি আৰম্ভ কৰিছিল। শিক্ষা বাজেট দাখিল কৰি এই কথা ঘোষণা কৰিছিল বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰামে। এই আঁচনিৰ অধীনত সকলো নিৰ্বাচিত আবেদনকাৰীক আৰ্থিক সাহাৰ্য আৰু প্ৰতি মাহে ধন প্ৰদান কৰিব বুলি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল চৰকাৰে। সেই অনুসৰি 12 অক্টোবৰ 2024 সন্ধিয়া প্ৰধানমন্ত্ৰী বিশেষ প্ৰশিক্ষণ আঁচনিৰ পৰ্টেল মুকলি কৰা হৈছে আৰু পৰ্টেল মুকলি কৰাৰ এদিনৰ পিছতে 1,55,109 প্ৰাৰ্থীয়ে পৰ্টেলৰ জৰিয়তে বিশেষ প্ৰশিক্ষণ আঁচনিৰ পঞ্জীয়ন কৰা বুলিও ইতিমধ্যে চৰকাৰে জানিব পৰা গৈছে বুলি ঘোষণা কৰিছে। অৰ্থাৎ 1,00,000 ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল খবৰ। নতুনকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰশিক্ষণ আঁচনি আৰম্ভ কৰিছে আৰু একেদিনাখনে 1,55,109 প্ৰাৰ্থীয়ে নতুনকৈ পৰ্টেলৰ জৰিয়তে আবেদন কৰিছে বুলি ইতিমধ্যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আৰু চৰকাৰে ঘোষণা কৰিছে। আৰু এই আঁচনিৰ জৰিয়তে এই পৰ্যন্ত 193টা প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলক প্ৰশিক্ষণ সুযোগ প্ৰদান কৰিছে। ইয়াত অন্তৰ্ভুক্ত জুবিলেট ফুডৱৰ্কছ, মাৰুতি সুজুকি ইণ্ডিয়া, মুথুট ফাইনেন্স আৰু ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ দৰে প্ৰধান ব্যক্তিগত প্ৰতিষ্ঠান। এই আঁচনিখনে অইল, গেছ আৰু এনাৰ্জি, ট্ৰেভেল আৰু হস্পিটেলিটি, অটোমোবাইল আৰু বেংকিং আদি খণ্ডৰ পৰা অৱদান লাভ কৰিছে। উল্লেখযোগ্য যে নিবনুৱা সমস্যাক লৈ বিৰোধী দলসমূহে চৰকাৰক সমালোচনা কৰি আহিছে, সেয়ে ভাৰত চৰকাৰে দেশৰ নিবনুৱা যুৱক যুৱতীসকলক কৰ্মসংস্থাপনৰ সুবিধা প্ৰদানৰ বাবে প্ৰধানমন্ত্ৰী বিশেষ প্ৰশিক্ষণ আঁচনি আৰম্ভ কৰিছে। ভাৰতৰ যুৱক যুৱতীসকলৰ কৰ্পৰেট জগতত কিছু অভিজ্ঞতা লাভ কৰাত সহায় কৰাটোৱে হৈছে যুৱ ইণ্টাৰ্ণশ্বিপ আঁচনিৰ মূল উদ্দেশ্য। এই আঁচনিৰ সহায়ত যুৱক যুৱতীসকলৰ বাবে কৰ্মসংস্থানৰ বাবে উপলব্ধ হ'ব সুবিধা। আৰু ইতিমধ্যে ভাৰত চৰকাৰে তথ্য অনুসৰি এই আঁচনিৰ অধীনত নিৰ্বাচিত যুৱক যুৱতীসকলে মাহিলী 5,000 টকা পৰ্যন্ত বোনাছ লাভ কৰিব আৰু পঞ্জীয়নকাৰীয়ে মাহিলী বোনাছ আৰু 6,000 টকাৰ এককালীন আৰ্থিক সাহাৰ্য লাভ কৰিব বুলিও ইতিমধ্যে ঘোষণা কৰিছে। নিৰ্বাচিত যুৱক যুৱতীসকলে ভাৰতীয় শীৰ্ষ 5 কোটা কোম্পানীত বিশেষ প্ৰশিক্ষণৰ সুযোগ লাভ কৰিব বুলিও কৈছে আৰু এই আঁচনিৰ জৰিয়তে নিবনুৱা যুৱক যুৱতীসকলে দৈনন্দিন খৰচৰ বাবে কাৰো ওপৰত নিৰ্ভৰ কৰিব নালাগিব বুলিও চৰকাৰে ঘোষণা কৰিছে। চৰকাৰী সূত্ৰই জনোৱা মতে এই আঁচনিখনে প্ৰতিভা বিচৰা প্ৰতিষ্ঠান আৰু সুযোগ বিচৰা যুৱক যুৱতীসকলৰ মাজত এখন সেতু নিৰ্মাণ কৰিব বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে। অৰ্থাৎ 1,00,000 যুৱক যুৱতীসকলৰ বাবে এটা ভাল খবৰ। এতিয়াৰে পৰা আপোনালোকে নতুনকৈ এই আঁচনিত আবেদন কৰিব পাৰিব আৰু আপোনালোকে নিজে এটা কাম শিকি কোনোবা এটা কোম্পানীত অন্তৰ্ভুক্ত হৈ আপোনালোকৰ নিজৰ জীৱনটো নিৰ্বাহ কৰিব পাৰিব বুলিও ঘোষণা কৰিছে। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে আন এটা ডাঙৰ খবৰ, অৰ্থাৎ আহি আছে প্ৰলয় বতাহ বৰষুণ, অৰ্থাৎ মৰুভূমিত হৈ আছে বতাহ বৰষুণ লগতে বানপানী। গতিকে বতৰ বিজ্ঞানে কি কি কৈছে আৰু কেনেকৈ আপোনালোকক থাকিব পৰামৰ্শ দিছে, নতুন আপডেট আহি পৰিছে আৰু এই আপডেটটো অনুযায়ী কি কি আপোনালোকে ধাৰণা কৰিব পাৰিব কমেণ্টত জনাব। পোন প্ৰথমতে আপডেট এবাৰ চাই লওক। আহি আছে প্ৰলয়, 50 বছৰৰ মূৰত মৰুভূমিত বান, ইয়াক কিহৰ ইংগিত দিছে বুলি ঘোষণা কৰিছে। 50 বছৰৰ মূৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা মৰুভূমিত, বিশ্বত হ'ব নেকি মহাপ্ৰলয়, ইতিমধ্যে কেন্দ্ৰই ঘোষণা কৰিছে 50 বছৰ মূৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা আৰু জলবায়ু পৰিৱৰ্তনৰ অকল্পনীয় প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আৰু লগতে চাহাৰা মৰুভূমিতো হৈছে ধাৰাসাৰ বৰষুণ যাৰ ফলত বানপানী হৈছে আৰু নেৰানেপেৰা বৰষুণৰ ফলত মৰুভূমিত হৈছে বানপানীৰ পৰিস্থিতি। 50 বছৰে শুকাই থকা ইৰিকৈ হৃদয়ত এতিয়াৰে বানেৰে উপচি পৰিছে বুলিও ঘোষণা কৰিছে। চাহাৰাৰ কৃষিভূমিও নষ্ট হৈছে এই বানত বুলিও কেন্দ্ৰই ঘোষণা কৰিছে। মৰক্কো তথা আলজেৰিয়াত কমেও 20 জনকৈ লোকে প্ৰাণ হেৰাইছে এই বানপানীৰ জৰিয়তে। জলবায়ুৰ পৰিৱৰ্তন এই দৃশ্যই কিহৰ ইংগিত বহন কৰিছে বুলি ঘোষণা কৰিছে আৰু আপোনালোকে সাৱধান থাকক। আৰু আজিৰ পৰৱৰ্তী খবৰটো হৈছে ৰাজ্যবাসীৰ বাবে আন এটা ডাঙৰ খবৰ, অৰ্থাৎ ৰেচন কাৰ্ডক লৈ। বন্ধু বান্ধৱীসকল, আপোনালোকে সকলোৱে জানে যে ইতিমধ্যে ৰাজ্যত ৰেচন কাৰ্ডৰ আবেদনৰ প্ৰক্ৰিয়াটো চলি আছিলে। 15 অক্টোবৰ তাৰিখ লাষ্ট সময়সীমা আবেদনৰ প্ৰক্ৰিয়াৰ তাৰিখ।
আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে যে অসমৰ যিসকল দুখীয়া দৰিদ্ৰ পৰিয়ালে ৰেচন কাৰ্ড পোৱা নাছিলে তেওঁলোকে 19 ছেপ্টেম্বৰ তাৰিখৰ পৰা 15 অক্টোবৰ তাৰিখৰ ভিতৰত নতুনকৈ ৰেচন কাৰ্ড আবেদন কৰিব লাগিব আৰু তেওঁলোকক জিলাভিত্তিত নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰা হ'ব বুলিও ঘোষণা কৰিছে। অৰ্থাৎ বন্ধু বান্ধৱীসকল, আজি হৈছে 15 অক্টোবৰ আৰু আজিয়ে হৈছে লাষ্ট দিন। অৰ্থাৎ আজিৰ দিনটোতে যদি আপোনালোকে ৰেচন কাৰ্ড আবেদন নকৰে তেনেহ'লে আপোনালোকে কিন্তু ৰেচন কাৰ্ডৰ পৰা বঞ্চিত হৈ থাকিব। যিসকল দুখীয়া দৰিদ্ৰ পৰিয়াল আছে তেওঁলোকে যদি ৰেচন কাৰ্ড পোৱা নাছিলে তেনেহ'লে যদি আবেদন কৰিছে তেওঁলোকক এই ৰেচন কাৰ্ডটো জিলাভিত্তিত বিতৰণ কৰা হ'ব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে। আৰু চাওক, ৰেচন কাৰ্ড থাকিলে অকল বিনামূলীয়া চাউলে নহয়, চাউলৰ উপৰিও কেইবাটাও আঁচনিৰ সা সুবিধা লাভ কৰিব। যেনেকৈ হৈছে অৰুণোদয় আঁচনি, পি এম কিষাণ, চৰকাৰী ঘৰ, বা আপোনালোকে যিকোনো আজিকালি চৰকাৰী সা সুবিধা লাভ কৰিব বিচাৰিলে পোনপ্ৰথমতে ৰেচন কাৰ্ডটো বিচাৰে। গতিকে বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড নাই তেনেহ'লে আজিৰ দিনটোতে আপোনালোকে ৰেচন কাৰ্ড আবেদন কৰক। তাৰ বাবে আপোনালোকে সুলভ মূল্যৰ দোকানীৰ লগত যোগাযোগ কৰক অথবা ফৰ্ম চি ডাউনলোড কৰি আপোনালোকে ডিচি কোৰ্টত গৈ জমা দিয়ক আৰু আপোনালোকক জিলাভিত্তিত নতুনকৈ ৰেচন কাৰ্ড প্ৰদান কৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজি আছিলে ৰেচন কাৰ্ডক লৈ এইটো এটা ডাঙৰ আপডেট। যদি ৰেচন কাৰ্ডক লৈ সুধিবলগীয়া কিবা জানিবলগীয়া আছে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। গতিকে বন্ধু বান্ধৱীসকল, আজি আছিলে এইটো এটা ইনফৰ্মেটিভ ভিডিঅ' আৰু গুৰুত্বপূৰ্ণ খবৰ। ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে চেনেলটো নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, আৰু যদি ফেচবুক পেজৰ পৰা চাইছে তেনেহ'লে ফেচবুক পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আৰু সকলোৰে মাজতে শ্বেয়াৰ কৰি দিয়ক। কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰি জনাব। ধন্যবাদ। জয় আই অসম।